নমস্কাৰ বন্ধু বান্ধৱী, মই পৰিস্মিতাই আপোনালোকক নবাৰণ পৰিস্মিতালৈ পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই বনাইছোঁ কলপচলাৰ সৈতে মুৰ্গী মাংসৰ তৰকাৰী। কলপচলা খাব লাগে, স্বাস্থ্যৰ বাবেও ভাল হয়, সেইবাবে ভাবিলোঁ আজি বনাওঁ। লগতে বৰষুণৰ বতৰ, খায়ো ভাল লাগিব, সেইবাবে বনালোঁ। ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব, ভিডিঅ'টো কেনে পালে কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ ন'টিফিকেশ্যন যাব। তেন্তে বলকচোন চাই লওক, প্ৰথমতে আজিনো মই কলপচলাৰ সৈতে মুৰ্গী মাংসৰ তৰকাৰীখন কেনেকৈ বনালোঁ। ঘৰৰ মৌটুপি কলৰ পৰা মই এনেদৰে পচলা কাটি লৈছোঁ। এই পচলাকেইটা মই ধুই লৈছোঁ। বিশেষকৈ কল পচলা খাবলৈ সাধাৰণতে ভীমকল আৰু মৌটুপি কলৰ পচলা বেছি ভাল হয়। এতিয়া মই এই পচলাখিনি প্ৰথমতে কাটি ল'ম। পচলাখিনি মই এনেদৰে কাটি ল'লোঁ। এতিয়া মই ইয়াত নিমখ সানিম, অকণমান হালধিও দিছোঁ। এনেদৰে নিমখ হালধি সানি মই অকণমান সময়ৰ কাৰণে থৈ দিম। নিমখ হালধি সানি ল'লোঁ। এতিয়া মই এইখিনি অলপ সময়ৰ কাৰণে থৈ দিম। এনেদৰেই মই মাংস লৈছোঁ, মাংস আধা কিলো লৈছোঁ। মাংসখিনিত মই হালধি দিছোঁ এচামুচ আৰু নিমখ দিছোঁ এচামুচ। এইখিনি মই এতিয়া প্ৰথমতে সানি ল'ম। এনেদৰে মই নিমখ হালধিখিনি সানি ল'লোঁ। এতিয়া মাংসখিনি অলপ সময়ৰ কাৰণে থাকিব দিম। তাৰ আগতে চাই লওঁ মই আৰুনো কি কি বস্তু লৈছোঁ আজি পচলা তৰকাৰীখনৰ কাৰণে। আলু দুটা লৈছিলোঁ, আলু দুটা মই এনেকৈ কাটি লৈছোঁ। পিঁয়াজ তিনিটা এনেকৈ কাটি লৈছোঁ সৰু সৰুকৈ। আদা আৰু নহৰু মই একেলগে পেষ্ট বনাই লৈছোঁ। জলকীয়া পাঁচটা এনেকৈ দীঘলে দীঘলে ফালি লৈছোঁ আৰু তেজপাত দুখিলা লৈছোঁ, দুখিলা এনেকৈ দুভাগ কৰি কাটি লৈছোঁ। এইখিনিৰ উপৰিও মই মছলানো কি কি লৈছোঁ সেইখিনিও চাই লওঁ। জিৰা গুড়া লৈছোঁ এচামুচ, জলকীয়া গুড়া লৈছোঁ এচামুচ, গৰম মছলা লৈছোঁ আধা চামুচ, জালুকৰ গুড়া লৈছোঁ এচামুচ, চিকেন মছলা লৈছোঁ এচামুচ আৰু ধনিয়া পাউডাৰ লৈছোঁ এচামুচ। গেছৰ জুইটো অন কৰি মই কেৰাহীটো গেছত বহাই দিছোঁ। গৰম হ'ল কেৰাহীটো, এতিয়া মই ইয়াত মিঠাতেল দিছোঁ। মিঠাতেলখিনি অকণমান গৰম হ'ব দিম। তাৰপিছত মই প্ৰথমতে আলুখিনি ফ্ৰাই কৰি ল'ম। আলু কেইপিচ প্ৰথমতে মই অলপ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি হৈ গ'ল, মই এতিয়া এইখিনি নমাই ল'ম। একেখিনি তেলতে মই এতিয়া মাংসখিনি প্ৰথমতে ভাজি ল'ম। মাংসখিনি কেৰাহীত দি দিলোঁ, মাংসখিনি অকণমান ভাজি ল'ম। মাংসখিনি মই ভাজি ল'লোঁ, এতিয়া মই এইখিনি নমাই ল'ম। মাংসখিনি মই সম্পূৰ্ণকৈ ফ্ৰাই কৰি লোৱা নাই, আধা ভাজি লৈছোঁ কাৰণ পাছতো মাংসখিনি আকৌ দি দিব লাগিব। এতিয়া মই মাংসখিনি নমাই ল'ম। মই এতিয়া পিঁয়াজখিনি ভাজি লৈছোঁ। তেজপাত দুখিলা দি দিছোঁ। কাটি লোৱা জলকীয়াকেইটাও দি দিছোঁ। এতিয়া ইয়াত মই আদা নহৰুখিনিও দি দিছোঁ। আদা নহৰু আৰু পিঁয়াজখিনি মই অকণমান সময় ভাজি ল'ম ভালদৰে, যাতে ইয়াৰ পৰা কেঁচা গোন্ধটো গুচি যায়। মই কাটি লোৱা পচলাখিনি দি ল'ম। এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকনিখন মাৰি দিম।
ইয়াত মই নিমখ হালধি দিয়া নাই, নিমখ হালধি মই কাটুতেই ভালদৰে খানি লৈছিলোঁ, নিমখ হালধি সেইবাবে দিয়া নাই। পিছত যদি দরকার হয় মই নিমখ অলপমান দি লম, মাংসখিনি দি দিম। ফ্রাই করে লওয়া আলু পিছু ইয়াত মই দি দিম। গোটেইখিনি এনেদৰে ভালকে লৰাই লব আৰু গেছৰ জুইটো সিমত দি লব। জিৰা গুড়াখিনি দি দিছোঁ, জালুকৰ গুড়াখিনিও দি দিছোঁ। মই জলকীয়া গুড়াখিনি দি দিম, চিকেন মছলাখিনিও মই এতিয়া ইয়াত দি দিম। মই ধনিয়া পাউডাৰখিনি দি দিছোঁ। ঢাকনিখন মই অকণমান সময়ৰ কাৰণে মাৰি দিম। এতিয়া ইয়াত মই পানী দিম। নিমখ অলপ কমা নিচিনা পাইছোঁ, সেয়েহে মই নিমখ অকণমান দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুসৰি দি ল'ব। মই গৰম মছলাখিনি দি দিছোঁ। আপোনালোকে আজিলৈ যদি কল পচলাৰ সৈতে মাংস এনেদৰে বনাই খোৱা নাই তেনেহ'লে বনাই খাব, খাবলৈ বহুত ধুনীয়া লাগে। মোৰে হৈছেহি আৰু। এইখিনি মোৰ বনাই হৈ গ'ল, মই এতিয়া গেছৰ জুইটো বন্ধ কৰি দিম। বাতি এটাত মই এনেদৰে নমাই লৈছোঁ। খাবলৈ বহুতে ভাল হয়, আপোনালোকে যদি খোৱা নাই আজিলৈ বনাই খাব। তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ, আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।